নমস্কাৰ বন্ধুসকল পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ এই ইউটিউব চেনেললৈ বন্ধুসকল আপোনালোকে জানে যে আমি শেহতীয়াভাৱে যিবিলাক চাকৰিৰ খবৰ আহে আমি চেনেলটোত দিবলৈ চেষ্টা কৰিছোঁ গতিকে চেনেলটো আপোনালোকে আপোনালোকে চাকৰি সম্বন্ধীয় খবৰবোৰ পাই থাকিব বিশেষকৈ অসম তথা চেণ্ট্ৰেল গভমেণ্টৰ যিবিলাক চাকৰি ওলায় আমি তাৰ ওপৰত ভিত্তি কৰি ভিডিঅ'বোৰ বনাওঁ আৰু আমি ইয়াত সম্পূৰ্ণ অফিচিয়েল ন'টিফিকেশ্যনখন চাই পিনিহে ভিডিঅ'টো বনাওঁ গতিকে আপোনালোকৰ সম্পূৰ্ণ নিশ্চিন্ত থাকক বন্ধুসকল আজিৰ খবৰটো হৈছে এন এফ ৰেলৱে ৰেক্ৰুমেণ্ট টু থাউজেণ্ড টুৱেণ্টি এপ্লাই ফৰ টুৱেণ্টি টুৱেলভ হস্পিটেল এটেণ্ডেণ্ট প'ষ্ট চ' ইয়াৰ ওপৰত আপোনালোকে তিনিচুকীয়াত প'ষ্ট ওলাইছে চ' ইয়াৰ কাৰণে আপোনালোকক কি কি লাগিব ক'ত ওলাইছে কেনেকৈ এপ্লাই কৰিব সকলো তথা আমি ভিডিঅ'টোত জনাবলৈ চেষ্টা কৰিছোঁ গতিকে ভিডিঅ'টো যদি আপোনালোকে প্ৰথম চাই আছে আমাৰ চেনেলত স্বাগতম জনাইছোঁ লগতে ছাবস্ক্ৰাইব কৰিবলৈ আপোনালোকক অনুৰোধ ৰাখিছোঁ আৰু যিসকলে ভিডিঅ'টো চাই আছে ছাবস্ক্ৰাইবাৰ হয় তেওঁলোকক ধন্যবাদ জনাইছোঁ আৰু তেওঁলোকক লাইক মাৰিবলৈ এটা অনুৰোধ জনাইছোঁ বন্ধুসকল আপোনালোকে নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱে এন এফ ৰে'লৱে' তিনিচুকীয়া ৰেকুমেণ্ট টু থাউজেণ্ড টুৱেণ্টি য'ত নেকি আপোনালোকৰ পষ্ট ওলাইছে আৰু আপোনালোকে দেখিবলৈ পাইছে স্কিনত অৰ্গেনাইজেশ্যনৰ নামটো হৈছে নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱে তাৰপিছতে জব টাইপ হৈছে চেণ্ট্ৰেল গভমেণ্ট জব জব ৰুল হৈছে হস্পিটেল এটেণ্ডেণ্ট চ' ইয়াৰ পাছত আপোনালোকৰ ট'টেল ভেকেঞ্চি আছে বাৰটা আৰু জব লোকেশ্যন হৈছে আছাম এপ্লাই মুড ৱৰ্ক ইন ইণ্টাৰভিউ মানে আপোনালোকে তাত উপস্থিত হ'ব লাগিব মানে নিজে তাত যাব লাগিব আপোনালোকৰ য'ত ইণ্টাৰভিউ ল'ব চ' তাত আপোনালোকৰ ৱৰ্কিং ডেটটো আপোনালোকৰ বিছ চাৰি দুহেজাৰ বিছ মানে অহা বিছ তাৰিখে চাৰি এপ্ৰিলৰ এপ্ৰিলৰ মাহৰ বিছ বিছ তাৰিখ দুহেজাৰ বিছত আপোনালোকৰ আছে চ' আপোনালোকে অফিচিয়েল নৰ্থ ৱেবচাইটটো আপোনালোকে পাই যাব ডিছক্ৰিপশ্যনত আপোনালোকে যিটো অফিচিয়েল লিংক দেখিছে এতিয়া আমি ক'বলৈ গৈছোঁ এন এফ ৰেলৱে জব ভেকেঞ্চি ডিটেইলছ আপোনালোকে দেখিবলৈ পাইছে নৰ্থ ইষ্ট ফ্ৰণ্ট ৰেলৱে তিনচুকীয়া হেজ ৰিলিজ দ্য ফ'ল'য়িং ভেকেঞ্চি ডিটেইলছ উইথ দেয়াৰ ৰিচেণ্ট ৰেক্ৰুটমেণ্ট দে ইনভাইট দ্য কেণ্ডিডেট ফিল্ড দেয়াৰ টুৱেণ্ট টুৱেলভ হস্পিটেল এটেণ্ডেণ্ট জব ভেকেঞ্চিজ ইন তিনিচুকীয়া ত' তেওঁলোকে এখন নটিফিকেশ্যন জাৰি কৰিছে যে তেওঁলোকৰ যিটো বাৰটা পষ্ট আছে হস্পিটেল এটেণ্ডেণ্টৰ ত' সেইকেইটা তেওঁলোকে পূৰাব বিচাৰে চ' তাৰ ওপৰত এইটো নটিফিকেশ্যন আহি পিনি এইটো জবৰ চাকৰিটোৰ খবৰ ওলাইছে চ' নেম অফ দ্য প'ষ্ট আপোনালোকে গম পালেই হস্পিটেল এটেণ্ডেণ্ট নম্বৰ অফ দ্য প'ষ্ট আপোনালোকে গম পালে টুৱেল্ভ আছে তাৰ এছ চি দুটা আছে এছ টি দুটা আছে অ' বি চি ছটা আছে আৰু ইউ আৰৰ দুটা আছে চ' পে' আৰ এছ আপোনালোকে দেখিছে ওঠৰ হাজাৰ টকাকৈ দৰমহা দিয়াৰ কথা কৈছে ওঠৰ হাজাৰ টকাকৈ আপোনালোকে দৰমহা পাব আৰু এজ লিমিট ওঠৰ বছৰৰ পৰা পঁচিছ বছৰৰ অন ডেট অফ ন'টিফিকেশ্যন আপাৰ এজ ৰিলেক্সেশ্যন যিসকলে নেকি এছ টি এছ টিত যি তেনেকুৱা ধৰণে এজ ৰিলেক্সেশ্যন পায় সেইবিলাক বাদ দি চ' সেই তেনেকুৱা ধৰণে আপোনালোকে পঁচিছ বছৰলৈকে আপোনালোকে সাধাৰণসকলে পাব চ' ইয়াৰ পাছতে আমি ক'বলৈ গৈছোঁ ইডুকেশ্যন কোৱালিফিকেশ্যনৰ বিষয়ে ইডুকেশ্যন কোৱালিফিকেশ্যন মিনিমাম ইডুকেশ্যন কোৱালিফিকেশ্যন এইচ এল চি পাছ চ' আপোনালোকে দেখিলে এইচ এল চি পাছ মানে টেন পাছ হ'ব লাগিব আপোনালোকে মেট্ৰিক পাছ কৰিলে আপোনালোকেতো এপ্লাই কৰিব পাৰিব প্ৰিফাৰেঞ্চ উইল বি গিভেন ফৰ দ্যোচ হু হেজ এক্সপিৰিয়েঞ্চ অফ ৱৰ্কিং ইন হস্পিটেল যিসকলৰ কাৰণে ভাল হ'ব যিসকলে নেকি হস্পিটেলত আগতে কাম কৰা এক্সপেৰিয়েঞ্চ আছে তেওঁলোকৰ কাৰণে বেছি ভাল বুলি কৈছে ৱৰ্ক ইন চেডিউল আপোনালোকক কৈছে ডেটটো আপোনালোকক কৈছে মই জনালোঁৱেই যে বিছ এপ্ৰিল দুহেজাৰ বিছ মানে অহা বিছ তাৰিখে আপোনালোকৰ এইটো ইণ্টাৰভিউটো হ'ব টাইম দিছে দহ দহ এই দহ তাৰিখ দহটা বজাত আপোনালোকৰ টাইম দিয়া হৈছে তোবা মেনু ভেনিউ দিয়া হৈছে ডিভিজনেল ৰেলৱে হস্পিটেল ডি বি আৰ টি চ' ডিভিজনেল ৰেলৱে হস্পিটেল ডি ভি আৰ টিত আপোনালোকৰ এইটো পতা হৈছে গতিকে তাত আপোনালোকে যাব হাউ টু এপ্লাই ইন এন এফ ৰেলৱে তিনিচুকীয়া জব টু থাউজেণ্ড টুৱেণ্টি বন্ধুসকল ইয়াত আপোনালোকৰ একেবাৰে ইজি দ্য উইলিং কেণ্ডিডেটছ মে ৰিপৰ্ট ফৰ দ্য ৱাক ইন ইণ্টাৰভিউ টু দ্য ভেনু অফ ইণ্টাৰভিউ এজ পাৰ ডেট এণ্ড টাইম স্পেচ চিফাইড এব'ভ দ্য কপিজ অফ অল চাৰ্টিফিকেট বন্ধু অকল আপোনালোকে কোনো বেলেগকৈ আপোনালোকে আগৰ বেলেগ চাকৰিবোৰকৰ নিচিনাকৈ আপোনালোকে এপ্লাই কৰিব নালাগে ইয়াত আপোনালোকে ইয়াত কি কৰিব লাগিব আপোনালোকৰ যিমানবোৰ ডকুমেণ্টছ আছিলে চাৰ্টিফিকেট আছিলে এইবিলাক মাৰ্কশ্বিটবিলাক আপোনালোকে লৈ যাব লাগিব অৰিজিনেল কপি আৰু এটেষ্টেড বাই গেজেটেড অফিচাৰ কোনোবা গেজেটেড অফিচাৰৰ পৰা এটেষ্টেড কৰোৱা আপোনালোকে ফটো লৈ যাব লাগিব লগতে অলছ' টু ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ আপোনালোকে দুখন পাছপ'ৰ্ট চাইজ ফটোগ্ৰাফী লৈ যাব লাগিব উইথ এ ফাইল ইন এপ্লিকেশ্যন ফৰ্মটো আপোনালোকে এইবিলাক সম্পূৰ্ণভাৱে এখন ফাইলৰ নিচিনাকৈ বনাই আপোনালোকে লৈ যাব লাগিব চ' ইয়াৰ পাছতে আপোনালোকে তলত দেখা এই বস্তুকেইটা আপোনালোকে দেখিছে একো নাই এইকেইটা ৰেলৱে অফিচিয়েল নটিফিকেশ্যনকেইটা আমি ইয়াৰ পৰা ডাউনলোড কৰি লৈছিলোঁ চ' ইয়াৰ পৰা আপোনালোকে আপোনালোকক ভিতৰটোত আপোনালোকে আজি গম পালে যে এন এফ ৰেলৱে ৰিক্ৰুটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি এপ্লাই আপোনালোকৰ ওলাইছে টুৱেলভ হস্পিটেল এটেণ্ডেণ্ট প'ষ্ট তাকো তিনিচুকীয়াত চ' বন্ধুসকল যিসকলে আপোনালোকে চাকৰি প্ৰত্যাশী আছে তেওঁলোকে এপ্লাই কৰিব বিচাৰিলে কৰিব পাৰিব আৰু যদি ভিডিঅ'টো ভাল লাগিছে আমাৰ চেনেলটোত চাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু লাইক এটা মাৰি যাব বন্ধুসকল ভাল লাগে লাইক এটা মাৰি গ'লে ধন্যবাদ